হয় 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 নাই নহয় মইতো ডিউটিত আছো আচ্ছা আচ্ছা হেৰি হেৰি মোৰ লগত আপুনি ফাকিত লেবেল দিয়ে এইবিলাক লেবেল নিদিব বুজিছে কত ফাকিবাজ আহিল গ'ল মোৰ পৰা ট্ৰেইনিং লৈ গ'ল আৰু আপুনি মোক কয় এইবিলাক চেলেঞ্জ নিদিব যিমান অকাত সিমানত থাকিব বুজিছে আৰু এটা কথা শুনক গোপীগণ দেখোন আহা তোমালোকে ইপিনে আহা মই কিন্তু বিৰাট প্ৰব্লেমত পৰিছো মই যে কৈছিলো দুটা বয়ফ্ৰেণ্ড আছে বুলি সিহঁতক মই চেণ্টিমেণ্টেলত পৰি সন্ধিয়া লগ পাম বুলি ছাৰ ৱৰ্ড দি দিলো নাকান্দিবা নাকান্দিবা মই আছো নহয় ছাৰ এতিয়া মই কি কৰো ধৈৰ্য ধৰা ধৈৰ্য মই আছোতো মই বুঢ়া পাইছা নেকি ইমান দিনেতো বুঢ়াৰ পিছে পিছে লাগি আছিলা কিডাল কিবা ট্ৰেইনিং দিলে এয়া শিকিছা মোৰ পিছত গুড়া হ'লে আজিলৈ দুটা কি দহটাক টেকেল কৰি দিলা হয় অলপমান ধৈৰ্য ধৰা তোমাৰ প্ৰব্লেমটো কোৱাচোন ছাৰ কালি ৰাতি যেতিয়া মেছেজ কৰি আছিলো মোৰ দুটা বয়ফ্ৰেণ্ড ছাৰ গম পাওঁ পিছে ইজনক দিব আৰু সিজনক দিলো ছাৰ ইজনৰটো সিজনৰ তাতে গুচি গ'ল হয় ছাৰ কিবা চলুচন এটা দিয়ক ছাৰ চিন্তা কৰিব নালাগে চাওঁ মোবাইলটো লোৱা চাওঁ মেছেজটো ফটোখন ওলোৱা এতিয়া তাক যেনেকে তুমি বেয়া বেয়া গালি পাৰা নহয় কেতিয়াবা হয় ছাৰ তুমিতো গালি পাৰাই গালি দি পেলাই লিখা সি গম পাব লাগিব তোমাৰ বিৰাট খং উঠিছে হয় ছাৰ ছাৰ লিখিলো লিখি পেলাই লিখা প্ৰব্লেমটো নহয় ছাৰ একো প্ৰব্লেম নাই তাৰপিছত লিখা মই যে চিনেমাৰ পোষ্টাৰখন তোমাক দি পঠাইছিলো মোৰ জীৱনত প্ৰথম উঠা তুমি কিয় একো কমেণ্ট কৰা নাই হয় ছাৰ দিয়া ছাৰ পঠিয়াওনে সি ফোন কৰিলেও দহবাৰমান ফোন কৰিলেও ফোন নুঠাবা বুজিছানে বিৰাট খং তোমাৰ হা এতিয়া তোমাৰ ছাৰ মোৰতো ডাঙৰ প্ৰব্লেম ছাৰ মোৰতো জানেনে কি কেইমাহমান ধুনীয়াকে চলিলে তাৰপিছত তিনিমাহ চাৰিমাহ ধুনীয়াকে কাপোৰ লৈ ললো ডাঙৰ ডাঙৰ ৰেষ্টুৰেণ্টত খোৱাবলৈকে তাক ইমানেই কওঁ নহয় ছাৰ সি নাযায় কি প্ৰব্লেম হয় নাজানো নহয় মই ক'ত কি কেনেকুৱা বাহানা মাৰে তাৰপাছত এদিন মই জোৰ জবৰদস্তি তাক লৈ গ'লো তাৰপাছত ছাৰ কি ক'ম আপোনাক কৈছো নহয় কৈ থাকা মোৰ মুখৰ পানী একদম এতিয়াও পৰি থাকে তাত ইমান ধুনীয়া চিকেন বিৰিয়ানী বনাইছিলে কৈছো নহয় আপোনাক খাবই নাপালো কি কি খাই জানেনে নাই কি নিৰামিষ খাই যিটো ছোৱালীয়ে ভোক লাগিলে মানুহৰ আঙুলি চুবাই খাব খোজে তাই আৰু মাংস নোখোৱাকে থাকিব পাৰিব চিন্তা নকৰিবা কিবা এটা আপুনি কৰক না কৰিম কৰিম চিন্তাটো খাবলৈ লাগিবই ছাৰ দিম দিম চিন্তা নকৰিবা আইডিয়া মই দিম এই বুঢ়া মই নহয় চশমা পিন্ধা টপা বুঢ়া মই নহয় সেইকাৰণে ভাল লাগে ছাৰ আৰু তোমাৰ কি হ'ল পৰিবই ওলাইছিলা নেকি নহয় ছাৰ মোৰ প্ৰব্লেম এটা হৈছে কোৱাচোন প্ৰব্লেমটো কি ছাৰ আপুনি যে পটাই দিছিলে ল'ৰাটো যা তাক এমাহে মই পালো গম পাইনে মোৰ ভাল নলগা হৈ থাকিলে তাক তাৰপাছতে আৰু এটা যে আছিল উজ্জ্বল ও মা সি মোক ড্ৰেছ চব দিছে কিন্তু ল'ৰাটোৰ লগত মোৰ কথা পাতিব ইচ্ছা নাযায় কিবা ভাল নালাগে ল'ৰাটো মোৰ কিয় নাজানো ছাৰ এতিয়া কি কৰিবা পিছত বেলেগ বেলেগ ছাৰ এতিয়া মই বেলেগ এটা কথাহে ভাবিছো কি ভাবিছা কোৱাচোন এতিয়া মানে মোৰ আপোনাক ভাল লাগিছে ছাৰ উঠাও কাকো হে বাতিয়া বুঢ়াৰ কো বল বল আমি যাওঁ বল বল তাইকো কওঁ ঐ বল Thank you.
sir, sir, phone up. Araba. Abe. Hey. Hey. Rakh lila suli seya. Rakh. Tumar naam ki hai? Namita sir. Ha? Namita sir. Yat ki kori sa? Enke dunya na positive ki. Ki yat ki? Huh? Phaki diyar asol kam tu kwa tumi phaki disa na ki sir mor asol nami Namita hoy moi sarosot problem etat pori ahisil ma ki buli kise ki boss buli kise yaar hoy sir he main master buli kise hoy sir ui sir ui ula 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 yaar ula ula tumi ula ula sir ula ebele jao ebele jao sir jua ei phaki disa তো দুজনী ঘনিয়ার নাই ঘরত লাজ না লাগে তোর হ্যাঁ